গুগলত সার্চ করব অরুণোদয়, তাত আহিব ফার্স্ট যোনটো লিংক আছে অরুণোদয় ডট আসাম ডট জি ও ভি ডট ইন, তাত আপুনি ক্লিক কৰিব। ভিউ ষ্টেটাছত ক্লিক কৰিব, যোনটো ডিষ্ট্ৰিক্ট হয় এই ডিষ্ট্ৰিক্টটো চিলেক্ট কৰিব। যেনেকৈ ইয়াত মই নগাঁও চিলেক্ট কৰিছোঁ, এইখন ডিষ্ট্ৰিক্টৰ যিমান কেইজন হিতাধিকাৰী আছে গোটেইকেইজনৰ নাম ইয়াত অন্তৰ্ভুক্ত কৰা আছে। আপুনি চাৰ্চ মাধ্যমৰ যোগেদি অথবা আপোনাৰ বেনিফিচিয়াৰী নাম্বাৰৰ যোগেদি আপুনি ইয়াতে বেনিফিচিয়াৰী আপোনাৰ নাম আছেনে নাই চেক কৰিব পাৰিব। বেনিফিচিয়াৰী নাম্বাৰত ক্লিক কৰি কপি কৰি ল'ব। কপি কৰাৰ পিছত আপুনি ইয়াতে গ' বেকত ক্লিক কৰিব, গ' টু হোম বটনত ক্লিক কৰিব। নেক্সট ইয়াতে চাব পাৰে ভিউ বেনিফিচিয়াৰী ষ্টেটাছ, ইয়াত ক্লিক কৰিব। ইয়াতে পোনপ্ৰথমত আপুনি নিজৰ ডিষ্ট্ৰিক্ট ছিলেক্ট কৰিব। লাষ্ট 7 ডিজিট বেনিফিচিয়াৰী যোনটো আমি কপি কৰিছিলোঁ ইয়াতে আমি পেষ্ট কৰিম। তাত আমি চাৰ্চ বুটনত ক্লিক কৰিম। সেই বেনিফিচিয়াৰী অলৰেডি ভেৰিফাইড আছে, ইয়াতে গোটেইখিনি চাব পাৰে কোনটো মাহত কিমান তেখেতৰ পইচা সোমাইছে, ইয়াত গোটেইখিনি ষ্টেটমেণ্ট তেখেতে চাব পাৰিব নিজাববীয়াকৈ। আৰু চেনেলটো যদি ভাল লাগে আৰু যদি আপুনি প্ৰথমবাৰৰ কাৰণে ইউটিউব চেনেল চাই আছে তেন্তে চেনেলটো ছাবস্ক্রাইব কৰি বেল আইকনটো প্ৰেছ কৰিব আৰু তেওঁলোকৰ ছাবস্ক্রাইবাৰে আমাক মটিভেট কৰে। ধন্যবাদ।